হয় নমস্কাৰ, আজি ৰাতিপুৱা আমাৰ গোৱালপাৰা জিলাৰ মাননীয় ডি এফ ছাৰৰ পৰামৰ্শ মৰ্মে আমি ৰংজুলি, ধূপধৰা, চিমনিতলা আৰু বন প্ৰতিৰক্ষা বাহিনী গোৱালপাৰাই যৌথভাৱে অভিযান চলাই পদুপাৰা অঞ্চলত দেওশিলা নদীৰ বুকুৰ পৰা কিছু সংখ্যক আমি অবৈধ কাঠ উদ্ধাৰ কৰিবলৈ সক্ষম হ'ম। আৰু কাঠখিনি নদীৰ বুকুৰ পৰা উদ্ধাৰ কৰি আমি বৰ্তমান ধূপধৰা কেন্দ্ৰীয় কাঠভঁৰাল চৌহদত আমি বিভাগীয় নিৰাপত্তাৰ কাৰণে ৰখা হৈছে। কাঠখিনিৰ বজাৰ মূল্য অনুমানিক 50,000 মান টকা হ'ব। আৰু মই ইয়াৰ জৰিয়তে অবৈধকাৰী ব্যৱসায়ীসকলক এটা মানে মেছেজ দিব খুজিছোঁ, তেওঁলোকে এইবোৰ কাৰ্য আচলতে বন্ধ কৰক। যদি আমাৰ ইয়াত ধৰা পৰে, মিনৰগৰাকীয়ে হওক, অবৈধকাৰী কাঠ বেপাৰীয়ে হওক, তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হ'ব। আৰু আমি ইতিমধ্যে কিছুমান বিলৰ গৰাকীৰ বিৰুদ্ধে আমি মাননীয় মুখ্য দণ্ডাধীশ গোৱালপাৰা আদালতত গোচৰ ৰুজু কৰা হৈছে। গতিকে মই তেওঁলোকক আজিৰ এই বাতৰিৰ জৰিয়তে মই তেওঁলোকক সকীয়াই দিব খুজিছোঁ, তেওঁলোকৰ এই কাৰ্যবোৰ বন্ধ কৰক।